এইটো দিওঁ মানে যাতে ময়শ্চাৰ নলয় মানে বিশেষ প্ৰথম উদ্দেশ্য হৈছে যে আমাৰ স্মল টি গ্ৰোৱাৰ্ছসকলৰ অৰ্গেনিক স্মল টি গ্ৰোৱাৰ্ছসকলৰ কাৰণে প্ৰথম হৈছে তেওঁলোকৰ কেনেকৈ আমি এটা মাৰ্কেট ডেভেলপ কৰিব পাৰোঁ আৰু প্ৰডাক্টটো আমি কেনেকৈ নতুন নতুন পদ্ধতিৰে কেনেকৈ আমি নতুনকৈ ইনিচিয়েটিভ লৈ বস্তুটো বিকিব পৰা যায়। বহুতো উদ্যমান স্মল টি গ্ৰোৱাৰ্ছ আহিছে এতিয়া অৰ্গেনিক ৱেত বস্তুটো বনাইছে। মই এতিয়া এৰমিকা টি ফালৰ পৰা আহিছোঁ, আমি স্মল টি গ্ৰোৱাৰ্ছ লগত কাম কৰোঁ আৰু তেওঁলোকৰ বেচিকেলি তেওঁলোকৰ প্ৰডিউচবোৰ লৈ আমি নতুন মাৰ্কেট বিচাৰিব চেষ্টা কৰিছোঁ।